Hi दोस्तों, welcome मो लखन ब्लॉग लई। आमी आज गय आसो नदी दीप साबलई। ब्लॉग भिडिओ तो आरम्भ करू। इतिया जाम माने ए कपिली नयखन जत लग लागिसे माने दुखन एखन कलंग आरो एखन किलिं। ए किलिं खने आरो कलंग खने जत लग लागि गयसे आमी तालके गय आसो। दि होइसे कलंग आरो ए कलंखन यादि गई बर्तमान ब्रीज ऊपर आसो। यादि गई अपना इखन कलंग पड़ी गई हेई कपिलित आमार भरगांव ब्रीज तलत जिखन कपिलि आछे तात पड़ी गई एखन कलंग है। কোনে হৈছে কলং এখন নই আহি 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 পাইছে হি ও তাত যত কমপ্লিট লক খাইছে ও কলংখন আহি আহি কপিলিখন পাম আৰু ও তাতে আছে কলংখন এই তো ঘাট দেখা পোৱা গৈছে আৰু আমি এতিয়া কলং কপিলিখন গৈ পাম আৰু বহুত ডেঞ্জাৰ ডেঞ্জাৰ ৰাস্তা বাবাৰে বাবাৰে আমাৰ আমি যিখন কলং আছিলে কলঙৰ বীজ পাওঁ হৈ আহিছিলোঁ এইখন গাঁৱলৈ। এখন গাঁৱৰ নাম কি আছিলে তাৰ? বৰদল। বৰদল বৰদল অঁ এই গাঁওখনৰ নাম হৈছে বৰদল। আমি এতিয়া য'ত আছোঁ কিন্তু আমি চাব গৈ আছোঁ কলংখনে আৰু কপিলিখনে ক'ত লগ লাগি আছে। আৰু দাদাই ক'লে ইয়াৰ পৰা 2 কিলোমিটাৰমান আছে। অঁ আমি তালৈকে যাম। কিলিংখন লগ লাগিছে আগত? অঁ লগ খাইছে একদম দুইখন একদম লগ খাইছে। এখনো আহি কিনে লগ খাইছে, এখন গৈ লগ খাইছে একদম। হয় আহিছোঁ দাদা। অঁ ঠিক আছে বাৰু। আমি এতিয়া ইয়াৰ পৰা 2 কিলোমিটাৰ যাব লাগিব আৰু ব'লক আমি কপিলি আৰু মা কলং আৰু কিলিং এই তিনিখন লগ লগা চাওঁগৈ। আমি এই ঠাইখিনি পালোঁ আহি আৰু চাওকচোন আপোনালোকে সেই মাথাউৰিটোতে আহিছিলোঁ। আমি সেই মাথাউৰিটো আহি মানে পুৰা টাৰ্ণিং লৈছে মানে কি সিফেলদি গৈছে আপোনাৰ সেইটো মাথাউৰিটো কলংখন আৰু টাৰ্ণিংটো লৈ মানে এই মাথাউৰিটো গৈছে আপোনাৰ কপিলি কাষেদি। কপিলি কাষেদি গ'ল। এতিয়া আমি য'ত যাব ওলাইছোঁ এইফালেদি গৈছে হেৰি কলংখন আৰু সিফালেদি গৈছে কপিলিখন। আমি যিখিনি জেগাত লগ খাইছে আমি তালৈকে গৈ আছোঁ। ব'লক আমি তালৈ যাওঁ। আমি আহি আছোঁ দুখন কপিলি মানে এখন কলং লগ লগা আৰু এখন কপিলি লগ লগা। এইবাৰ পুৰা সৰিয়হ চাওকচোন পুৰা সৰিয়হ খেতি কৰিছে। এইবাৰ পুৰা সৰিয়হ খেতি। আমি আহি আহি পাইছোঁ আহি ভাইটিও আহি আছে মোৰ লগত। এইখনে হৈছে চাওক। এতিয়া যিহেতু খৰাঙৰ দিন মানে পানী নাই ইমান, নহ'লে এইবিলাক জেগা পুৰা ভৰি যায়গৈ। এইবিলাকবিলাক জেগা দেখিছেনে এইবিলাক জেগা ভৰি যায়গৈ। এতিয়া বৰ্তমান পানী এনেকুৱাই এনেকৈ বৈ আছে আৰু এই কলংখন আহিছে মৰিগাঁও ফালৰ পৰা। আমি বিশেষ নাজানো কিন্তু মৰিগাঁও ফালৰ পৰা অহা বুলি জানো। এইখনে হৈছে চাওক কলং মানে দুইটা কাষে পুৰা বাৰিষাত পানী ভৰি যায়। চাওকচোন আমি গৈ আছোঁ কপিলিখনলৈ কেনেকৈ বৈ গৈছে। এখন মানে বৈ গৈছে কপিলিলৈ, কপিলি বুকুত পৰিছেগৈ আৰু কপিলিখন পৰিছেগৈ ব্ৰহ্মপুত্ৰত। হাই এইখনে হৈছে কলং
আৰু এই কলংখন গৈ আপোনাৰ এই কলংখন গৈ চাওক আমাৰ এই কপিলি লগ খাইছে দেখিছেনে চাওক কি ধুনীয়াকৈ লগ খাইছে গৈ এখন যে আছে এখন কলং হয় আৰু সেইখন হৈছে কপিলি চাওকচোন এনেকৈ বহি আহিছে দেখিছেনে চাওক আৰু এই চাইডে আছে কলংখন এনেকৈ বহি আহিছে আৰু সেই চাইডৰ পৰা আহিছে কপিলিখন আৰু এই কপিলিখনে গৈ আমাৰ ভকত গাঁও ওলাইছেগৈ আৰু ভকত গাঁৱৰ পৰা ব্ৰহ্মপুত্ৰত পৰিছেগৈ চাওক আৰু আৰু এই কপিলিখনতে অলপ আগত লগ খাইছে কিলিং কিলিং লগ লাগি আহিছে কপিলি হৈ আৰু বৰ্তমান ইয়াতে লগ লাগিছে এইখন যিফালে আহিছে এখন আহিছে মহা কলং মানে কলং আৰু এখন কলংখন লগ খাইছে চাওকচোন ভগৱানৰ মায়া চাওক একদম এখন হৈছে কলং পুৰা দূৰ দূৰণিৰ পৰা আহিছে আৰু এখন হৈছে কপিলিখন আৰু সেই কপিলিখনে আগত লগ খাই আহিছে আৰু এইখিনি দুইখুটি মুখ বুলি কয় জাগি গাঁও দুইখুটি মুখ বুলি কয় আৰু এইখিনিতে এটা মন্দিৰ আছে দেখিছে আপোনালোকে মানে তেওঁ এইখিনিতে বহি আছে আৰু জয় ভোলানাথ বাবা দেখুৱালোঁ কলং নদী আৰু কপিলি নদী লগ খোৱা আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুন ভিডিঅ' লৈ বাই জয় হিন্দ।